এক্সিডেণ্ট ৰাস্তাত নলবাৰী নাপাওঁতে পুৰা খতম আগচাইড ডেমেজ ৰিচু মাতা আৰু ডাঙৰ ডাঙৰ লাগিব একদম মস্ত ঘৰ এই আছে ঘৰ দিলে কামুৰি লাগিলে দেই হেল্ল' গাইজ ৱেলকাম বেক টু মাই নিউ ব্লগ আৰু ডাইৰেক্ট মই আজি ব্লগ ষ্টাৰ্ট কৰিছোঁ একদম মানাসৰ পৰা জেঠাইহঁতৰ ঘৰৰ পৰা এতিয়া ব্লগ ষ্টাৰ্ট কৰিছোঁ আহিছিলোঁ পৰহিয়ে তো আচাই ব্লগ বনাই আছিলে বাট মই ব্লগ বনোৱা নাছিলোঁ এতিয়া আহি পাই গ'লোঁ আহঁতৰ ঘৰলৈ তো জেঠাইহঁতৰ ঘৰ এইটোৱে তো এতিয়া আমি মানাসৰ ঠিক এৰিয়াতে আছোঁ এইফালে গোটেই বাগান সেই দেখিছে নহয় গোটেই বাগান এৰিয়া গাড়ী পাৰ্ক কৰা আছে ইয়াত এতিয়া যাম বাহঁতৰ ঘৰলৈ বাহঁতৰ ঘৰ হ'ল মানাসৰ একদম ভিতৰত তো মানাস অভয়াৰণ্য তো তাতো যদি পাৰোঁ অকণমান ক্লিপ দেখাব চেষ্টা কৰিম তো এইটোৱে হৈ গ'ল জেঠাইহঁতৰ ঘৰ ডাইৰেক্ট মানাসৰ পৰা আপোনালোক কি দেখাব আপোনালোক চাই থাকিব আৰু এইফালে বহি আছে হেল্ল' হাই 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 আৰু এইফালে এয়া জেঠাই ক'ত জেঠাই কাপোৰ চাপোৰ পিন্ধি আছে নেকি এয়া জেঠাই টিপ টপ এইফালে জেঠাই নমস্কাৰ কৰি দিয়ক আকৌ নমস্কাৰ কৰি দিয়ক এইটোৱে হৈ গ'ল জেঠাইহঁতৰ ঘৰ আৰু এতিয়া এইফালে আমি গৈ আছোঁ বাঁশবাৰী বাগানৰ কাষে কাষে মানাসলৈ আৰু গৈ থাকোঁতে ৰাস্তাত এটা জেগা ভাল লাগিলে একদম পূৰা দুইফালে বাগান এফালেও বাগান এফালেও বাগান জেগাটো মজা ন শিখাবা এইফালে ফটো উঠিব ৰেডি আৰু বস্তুবিলাক দেখাই দিছোঁ যিবোৰ বস্তু আমি নাপাওঁ পালে অলপ পকলা টাইপ হৈ যায় দিছে ধুনীয়া কুমলীয়া চাহপাতৰ পাত এইটো ডাইৰেক্ট আপুনি এনেকৈ ছিঙিব পাৰে আৰু এনেকৈ খাই দিব পাৰে ফ্লেভাৰটো পূৰা পাতৰ চাহপাতৰ আছে এয়া হৈ গ'ল ধুনীয়া গাঁৱৰ এৰিয়া জেঠাই নাতি কেনেকুৱা আমি বাহঁতৰ ঘৰত আহি পাই গ'লো আৰু ইয়াতে আছে এইটো এটা ভাতৌ চাওক কি ধুনীয়া ভাতৌ এটা আছে আৰু ৰিচুৱে আমাৰ ভাল পাইছে আহাকে মাতি আছে ৰিচু মাতা ঐ ই উৎপাত কৰে দেখিছা মাতিছে এইটো কামুৰি দিয়ে বুলি ক'লে কামুৰি দিয়ে দুবাৰ ক'লে মই কামুৰি দিব কিন্তু দিলে কামুৰি লাগিলে দেই এই কাপোৰখন আপুনি 100 টকা দি যাব লাগিব এতিয়া আমি এতিয়া আহি পাই গ'লোঁ বাৰ যিটো মানাসত যিটো আমাৰ হেৰি আছে কোৱাৰ্টাৰ আছে কোৱাৰ্টাৰত আহি পাই গ'লোঁ আৰু আহিয়ে তাঁতশাল আগফালে কি ধুনীয়াকৈ গাঁৱৰ পৰিৱেশত এনেকৈ তাঁতশাল আছে আৰু এইফালে ভাটৌ এটাই বিৰিবিৰাই আছে এইটো চাওক ভাটৌ এই ভাটৌটো মাতি আছে তো মই বস্তু এটা দেখাম আপোনালোকক তাঁতশাল তুমি তাঁতশালখনত উঠি পেলাই অপমান কিয় কৰি আছে আৰু এয়া হৈ গ'ল তাঁতশাল পুৰা ঘৰতে গামোচা চামোচা বয় ন জেঠাই ইয়াৰ পৰা ধুনীয়াকৈ ঘৰৰ আগতে তাঁতশাল লগোৱা আছে যিটো একদম অসমৰ মেইন সম্পদ মানে সেইটো বস্তু ঘৰৰ আগতে আছে তো এইবিলাক বস্তু আপোনালোকে গাঁৱৰ পৰিৱেশত যেতিয়া আহিব এনেকুৱা ধৰণৰ বস্তু যিকোনো দেখা পাব গপচকৈ বায়ে চাহ দি দিলে আৰু মই বাহঁতৰ পিছফালে আহিছোঁ এতিয়া এইটো পানীলাও চাওক পানীলাও চাইজ কিমান ডাঙৰ আৰু এইফালে হৈ গ'লে বাঁহ ক'ত গ'ল এই দেখিছে দি আছে আহি এইফালে বাঁহ আৰু এইফালে আমাৰ ইয়াত দি আছে আপুনি দি থাকক মই আহি আছোঁ আহি পেলাই পাই গ'লোঁ মানাসৰ মেইন গেট এয়া চাওক একদম সন্মুখত এইখনে হৈ গ'ল মানাস অভয়াৰণ্যৰ মেইন গেট লিখা আছে মানাস নেশ্যনেল পাৰ্ক আৰু মানাসলৈ আপোনালোকক স্বাগতম জনালোঁ এইখনে হৈ গ'ল মানাস নেশ্যনেল পাৰ্কৰ মেইন গেট মানাস নেশ্যনেল পাৰ্ক প্ৰটেক্ট টাইগাৰ তো আমি একচুৱেলি ফুৰিম বুলি অহা নাছিলোঁ ডাইৰেক্টলি চ' সেইকাৰণে এতিয়া আমি গেটখনলৈ আহিছোঁ আৰু ইয়াত গোটেইখিনি এনেকৈ হাতী এইফালে বাঘ আৰু এইফালে গড় এনেকৈ গোটেইখিনি ডিছপ্লে কৰা আছে আৰু এইফালে যোৱা হয় জীপ চাফাৰীলৈ তো বিৰাট ধুনীয়া এটা পৰিৱেশ পূৰা ধুনীয়া পৰিৱেশ এটা কেনেকুৱা এৰিয়াটো কেনেকুৱা লাগিছে
চিঞৰা বেটা চিঞৰা কৈ দে বা বা আৰু ইফালে যাম এতিয়া বিৰাট ধুনীয়া জাগা এটা আছে নদীৰ কিনাৰত চলো চাফাৰী নকৰাকৈ ধুনীয়া বস্তু এটা দেখি গ'লো যিটো আমাৰ এখন নেশ্যনেল পাৰ্কত ফেমাছ হয় মৌৰা চৰাই এইটো চাওক গছত বহি আছে এইটো আমাৰ একদম নেশ্যনেল বাৰ্ড হয় মৌৰা চৰাইটো চাওক জুম হৈছে ৱাহ উইদাউট মানে এইটো এইফালে ৰিচুক চাওক বেটা আৰু এইটো আমি এইফালে পুৰা ৰেষ্ট্ৰিক্টেড হয় কাৰেণ্ট দিয়া আছে আমি এই ৰোডটোত যাম ইয়াত ধুনীয়া জেগা এটা আছে বলক তো কেনেকুৱা মৌৰা চৰাই দেখি গ'লো বিৰাট ধুনীয়া লাগিছে এইফালে আছা মজা পইচা নিদিয়াকে দেখিলো বিনা পইচাত মৌৰা চৰাই দেখিলো এই চাওক কিমান ধুনীয়াকৈ উঠি আছে জুমি আৰু দেখি গ'লো গড় এইয়া চাওক মানাস নেশ্যনেল পাৰ্কত জুম কৰি দেখাই দিছে গড় এইয়া চাওক গড় মস্ত মস্ত গড় ইয়াৰ পৰা ইমান ডাঙৰ ডাঙৰ লাগিছে ওচৰত গ'লেতো আৰু ডাঙৰ ডাঙৰ লাগিব একদম মস্ত গড় এইয়া চাওক গড় এয়া গড় দেখিছে তো ইয়াত বেছি টাইম ৰখাটো ভাল নহ'ব এতিয়া গৈ আছোঁ আমি আগলৈ চলো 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 আৰু আমি এতিয়া ঘূৰি আছোঁ পুৰা মানাস নেশ্যনেল পাৰ্কৰ চাইডে চাইডে বাউণ্ডৰী ইয়াত এটা মই ইনফৰ্মেটিভ আপোনালোকক দিব বিচাৰিছোঁ আপোনালোকে যদি হোমষ্টে ল'ম বুলি ভাবে তেনেহ'লে ডাইৰেক্ট আপোনালোকে গেটলৈ আহি যাব গেটৰ পৰা লেফ্টত আহিব আৰু একদম পুৰা লাইন বা লাইন আপোনালোকে পাই যাব হোমষ্টে তো বিৰাট ধুনীয়া এটা লোকেশ্যনত ইয়াত আহি পেলাই আপোনালোকে ল'ব পাৰে আৰু এতিয়া গৈ আছোঁ এটা বিৰাট ধুনীয়া মানাসৰ লোকেশ্যন এটা নদীৰ কিনাৰত আপোনালোকে এনেকৈ আহিলে নদীৰ কিনাৰত এনেকৈ এখন নদীৰ কিনাৰ পাব বেকী নদী ধুনীয়াকৈ আপোনালোকে এই লোকেশ্যনটো উপভোগ কৰিব পাৰিব এইবিলাক চাওক ধুনীয়া এটা লোকেশ্যন বেকী নদী তো আপোনালোকে দিনৰ ভাগত ইয়াৰ পাৰে ধুনীয়া এনজয় কৰিব পাৰিব ব'টিঙৰো ব্যৱস্থা আছে আৰু এইফালে ধুনীয়াকৈ এতিয়া ৰাস্তাত ফিলিং হৈ আছে আৰু চবতকৈ ডাঙৰ কথা যিখন মানাস আছে সেইটো ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষিত হৈছে সেইকাৰণে ইয়াত এতিয়া ৰিজৰ্ট বহুত বেছি বনাই থকা হৈছে এইবিলাক চাওক ৰিজৰ্ট আৰু বহুত বেছি ইয়াত এতিয়া টুৰিষ্টটো অহা ষ্টাৰ্ট হৈ গৈছে আৰু এটা মজা ইয়াত দেখি গ'লোঁ মানাসৰ গণেশ বাবা এয়া চাওক পুৰা জাকে জাকে গণেশ এইবিলাক জেগাত ৰিস্কি হয় বাট মই অলপমান নামি আহি পেলাই দেখাইছোঁ এয়া চাওক একদম ওচৰতে পুৰা জাক জাক গণেশ আৰু এইফালে পুৰা কাৰেণ্ট দিয়া আছে এইফালে ভুলতো আপোনালোকে আহিলে কেতিয়াবা বাচ্ছা লৈ আহিলে নুচুব বা নানামিব মই জাষ্ট দেখাইছোঁ আপোনালোকক এয়া চাওক এয়া পুৰা গণেশ এয়া হাতী বাবা এয়া গোটেই হাতী বাবা এয়া গণেশ বাবা পুৰা ধুনীয়াকৈ শান্তি পৰিৱেশ এটা ধুনীয়াকৈ আছে বিৰাট ধুনীয়া লাগিছে তো এনেকৈ আহিলেও আপোনালোকে যদি জীপ চাফাৰী নকৰোঁ বুলি ভাবে তেতিয়াহ'লে যি দুটা গেটৰ কাষত ৰোড আছে অলপমান ঘূৰি দিব 2-3 কিলোমিটাৰ যিকেইটা জন্তু থাকে আপোনালোকে দেখা পাই যাব আৰু বিৰাট ধুনীয়া লাগিছে এৰিয়াটো আৰু এলিফেণ্ট একদম ওচৰতে হাতী চাই গণেশ বাবাৰ ওচৰত তামাম লাগ লৈ ৰিচু মাতা মাতা বেটা আৰু এয়া হৈ গ'ল জোন এনেকৈ মাৰি থোৱা আছে বেনাৰ এই বস্তুবোৰ ইয়াত কৰাটো একদম নিষেধ আছে যিমানবোৰ ইয়াত দেখিছে আপোনালোকে গেটৰ পৰা আহি ৰখি গ'লে এনেকৈ দোকানৰ মানে যিখন মানাসৰ গেট আছে সেইখন নোপোৱাৰ আগত এনেকৈ দোকান পায় তো ইয়াত ধুনীয়াকৈ গোটেই বস্তুবোৰ আছে সজোৱা তো মানাসৰ চিন হিচাপে কিবা এটা লৈ যাব চেষ্টা কৰিম এচাক পুৰা কাঠৰে বনোৱা আছে চব এইবোৰ বস্তু বঢ়িয়া লাগিছে চাবি ৰিং মজা লাগিছে এইবোৰ দাদা এইটো কেনেকৈ এইবিলাক চাবি ৰিংবোৰ কেনেকৈ চাবি ৰিং সৰু সৰু আৰ্টিফিচিয়েল ঢোল
মজা লাগিছে ন? ভাল লাগিছে বঢ়িয়া লাগিছে। ইউনিক বটলটো বিশেষকৈ বেছি ইউনিক। পানী খাবলৈ ধুনীয়া। আৰু এনেকৈ আপোনালোকে মানাসৰ গেটৰ আগত সোমোৱাৰ আগত এনেকৈ দোকান পাব বেতৰ বাঁহৰ। আৰু এইটো বাঁহৰ গাঁঠি দি বনাইছে। গাঁঠি যিটো থাকে সেই মানে বাঁহে হয় এইটো। সেই গাঁঠিটো এফালে 50 ইফালে 50 বনাই পেলাই বিৰাট ধুনীয়াকৈ বনাইছে এটা কাপ। তো এইটো পানী খোৱা বটল। এনেকৈ ল'ব, চাহ মিহিকৈ দিব। চেষ্টা কৰোঁ, যদি দাম দৰ মিলে লৈ আছোঁ। আৰু ঘৰৰ আগতে চা কিমান ধুনীয়াকৈ এডাল গছ আছে। গুৰিটো ইমান ধুনীয়া। আগতে আমি যে আৰ্ট কৰিছিলোঁ ঠিক তেনেকুৱা পৰা চা গুৰিটো কমপ্লিট ধুনীয়া। আৰু জেঠাইহঁতৰ ঘৰত আহি পেলাই এয়া লৈ ল'লোঁ ভাত। আজি আমাৰ প্ৰিয় নিৰামিষ। যিহেতু আজি আমি মানডে বনাম বুলি কৈছিলে, কিবা কিবি চব মানা কৰিলোঁ। পূৰা নিৰামিষ পিয়'ৰ খাম আৰু ডাইৰেক্ট যাম তেজপুৰ। আৰু এইফালে পিয়'ৰ নিৰামিষ বুলি কৈ মাংস লৈ লৈছোঁ। আৰু ভাত খাই এতিয়া জেঠাই গছৰ পৰা এতিয়া পাৰি দি আছে কঁঠাল। 2টা কঁঠাল লৈ যাওঁ। লৈ ল'লোঁ লোকেল চাহপাত বাগানৰ আৰু লোকেল তামোল। তো এতিয়া ডাইৰেক্ট যাম আমি। ক'ত যাম বেটা? তেজপুৰ। বাই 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 জেঠাই বাই। পেট্ৰল কেনেকৈ? পেট্ৰল 110। আৰু এতিয়া সোমাইছোঁ, অলপমান তেল ঢালিব। তেল দিয়ক, তেল। এতিয়া আহি পেলাই হাউলিৰ বাইপাছত ৰখি দিছোঁ। অলপমান কিবা ফ্ৰেছ হৈ আছে ৰিচু, তো হাগু কৰিছে। চ' আপোনালোকৰ ব্লগটো কেনেকুৱা লাগিলে সৰু ব্লগটো জনাব। গোটেই মানাসখন দেখাব চেষ্টা কৰিলোঁ বাহিৰৰ পৰা হ'লেও। গোটেই জীৱ জন্তু দেখালোঁ, জেঠাইহঁতৰ ঘৰ দেখালোঁ, গাঁৱৰ পৰিৱেশ লগতে বাগানো দেখালোঁ। কেনেকুৱা লাগিছে জনাব। যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। পাৰিলে লাইক বাটনটো দবাই যাব। থেংক ইউ, বাই বাই। আৰু এইটো আহি থাকোঁতে ৰাস্তাত এটা চাওক, ভয়ংকৰ এক্সিডেণ্ট। সাংঘাতিক ভয়ংকৰ এক্সিডেণ্ট এইটো ৰাস্তাত, নলবাৰী নাপাওঁতে। পুৰা খতম, আগচাইড ডেমেজ।